নমস্কার, আজি অসমীয়া সাহিত্যলৈ অবদান আগবহুৱা স্বনামধন্য শিল্পী রূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালাৰ উপজা দিন। 1903 চনত ডিব্ৰুগড় জিলাৰ মদাৰখাট যি মৌজা, মদাৰখাট মৌজাৰ এই তামোলবাৰী চাহ বাগিচাত তেখেতে জন্মগ্ৰহণ কৰিছিল। আজি 122 সংখ্যক জন্মদিন। 122 সংখ্যক জন্মদিনটোত জ্যোতিপ্ৰসাদ আগৰৱালাই জন্মগ্ৰহণ কৰা যিটো বাসগৃহ, এই বাসগৃহটো মোৰ পিছফালে আছে। এই বাসগৃহ জ্যোতিপ্ৰসাদ আগৰৱালাই জন্মগ্ৰহণ কৰিছিল বুলি তথ্য উল্লেখ আছে বিভিন্ন কিতাপে পত্ৰই। আৰু আজিৰ এই বিশেষ উপজাত দিনটোত জ্যোতিপ্ৰসাদ আগৰৱালাৰ এই তামোলবাৰী চাহ বাগিচাত অৱস্থিত বাসগৃহটোৰ চৌপাশটো আমি লোকেলিটিনৰ দৰ্শকসকলক দেখুৱাবলৈ চেষ্টা কৰিম। রূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালাই লৰালি কালটো এই চৌপাশতে থাকি ডাঙৰ দীঘল হৈছিল, শৈশৱ ইয়াতেই পাৰ কৰিছিল। এয়া হৈছে জ্যোতিপ্ৰসাদ আগৰৱালাৰ এটা বাসগৃহ, যিটো বৰ্তমান জ্যোতিতীৰ্থ হিচাপে নামাংকৃত কৰিছে। আৰু এয়া বৰ্তমান ডিব্ৰুগড়ৰ দেৱীপ্ৰসাদ বাগৰদিয়াৰ তত্ত্বাৱধানত ইয়াৰ পৰিচালনা হৈ আছে বুলি আমি জানিবলৈ পাইছোঁ। আজি বিশেষ দিনটোত ইয়া দেখিবলৈ পাইছে জ্যোতিপ্ৰসাদ আগৰৱালাদেৱৰ এটা তামোলবাৰী চাহ বাগিচাত অৱস্থিত বাসগৃহ। আমি ভিতৰৰ পৰিৱেশ দেখুৱাবলৈ চেষ্টা কৰিম। ভিতৰতনো কি আছে, ক'ত কেনেদৰে কি কৰিছিলে, সমগ্ৰ পৰিৱেশ চাবলৈ চাই থাকক। জ্যোতিপ্ৰসাদ আগৰৱালাই শৈশৱতে এই বাসগৃহটোত থাকিয়ে ডাঙৰ দীঘল হৈছিল। পিতৃ পৰমানন্দ আগৰৱালা আৰু মাতৃ কিৰণময়ী আগৰৱালাৰ পৌৰুষত জন্মগ্ৰহণ কৰা জ্যোতিপ্ৰসাদ আগৰৱালাই এই কোঠাতেই লৰালিটো উদযাপন কৰিছিল, বিভিন্ন ধৰণৰ কাম কাজ কৰিছিল, সাহিত্য সৃষ্টি কৰিছিল। কেইখনমান তাত সুন্দৰ সুন্দৰ চিত্ৰ দেখিবলৈ পাইছোঁ। এইফালে মোৰ সহযোগে যদি সম্ভৱ হয় দেখাব। এয়া লিখা আছে, বনৰীয়া আমি বনৰ চৰাই। এখন সুন্দৰ আলোকচিত্ৰ, যিখন আলোকচিত্ৰ জ্যোতিপ্ৰসাদৰ এটা কালজয়ী গীত, এই গীতটোৰ আধাৰত চিত্ৰিত কৰা আছে, বনৰীয়া আমি বনৰ চৰাই। এখন সুন্দৰ চিত্ৰ। অন্যহাতে যদি যাওঁ চাবলৈ, আমি ইয়াত দেখিবলৈ পাব এখন জ্যোতিপ্ৰসাদ আগৰৱালাৰ সুন্দৰ চিত্ৰ। সেই চিত্ৰখনে আজিও বহু এই ঘৰটোত সাক্ষী বহন হৈ আছে, বহু কাহিনী আছে। জ্যোতিপ্ৰসাদৰ যি জীৱন যৌৱন কাল ইয়াতেই উদযাপিত হৈছিল। এয়া দেখিবলৈ পাইছে লোকেলিটিনৰ দৰ্শকসকলে, জ্যোতিপ্ৰসাদ আগৰৱালাই থকা এসময়ত এই ৱাল, যিবোৰ দেৱাল আছে, যিবোৰ চৌহদ আছে, চৌহদে আজিও ক'ব বিচাৰে বহু কথা। ওলাই যাওঁ আমি এখন চিত্ৰ। সেই সময়ৰ এটা যথেষ্ট চৰ্চাত থকা গান, গীত বুলি ক'ব লাগিব, গাঁৱৰ ল'ৰা গাঁৱে গাঁৱে বন্তি জ্বলাই যাওঁ আমি। এয়া চৌপাশটো দেখিবলৈ পাইছে, এয়া এটা মুকলি কোঠা। জ্যোতিপ্ৰসাদৰ জন্মদিনটো প্ৰতি বছৰে ইয়াত পালন কৰোঁ। এই জ্যোতিতীৰ্থ 1919 চনত এই বাসগৃহটি, জ্যোতিপ্ৰসাদৰ বাসগৃহটি সম্পূৰ্ণৰূপে মেৰামতি কৰা হ'ল। আমাৰ নতুন কোম্পানীয়ে এই বাগিচাটো অধিগ্ৰহণ কৰিলে আৰু তেতিয়া আমি এইটো সম্পূৰ্ণ মেৰামতি কৰি একেধৰণেই অৱশ্যে আমি ৰাখিবলৈ যত্ন কৰিছোঁ। আৰু আমাৰ উদ্দেশ্য এটা আছিল যে এইটোক আমি এটা সাংস্কৃতিক কেন্দ্ৰ হিচাপে গঢ় দিওঁ।
জ্যোতিপ্রসাদ আগরওয়ালাই যৃষ্টি করেছিল, সৃষ্টি করা সমূহের ভিতর কেমন আমি গানের ক্যাসেট দেখি পাইছো, এয়া হয়েছে জ্যোতি ধ্বনি, জ্যোতি সঙ্গীত, তামুলবাড়ির ফসল, জ্যোতিপ্রপাত, বিষ্ণুজ্যোতি, দশ অবতার, কামরূপী লোকগীত, বিভিন্ন ধরনের ক্যাসেট যুহ ইতিমধ্যে এই ক্যাসেট সমূহ ব্যবহার নকরে। এই যে বাসগৃহটো যার তত্ত্বাবধানত আছে, বিশেষকৈ দেবীপ্রসাদ বাগরদিয়ার তত্ত্বাবধানত আছে বলে জানিব পৰা গৈছে। তেখেতে যদি এই বাসগৃহটোর যুহ জ্যোতিপ্রসাদ আগরওয়ালাই এই সময়ত লৰালি কালত কৈশোরকালত যা থাকিছিল, তাত থাকার সময়ের কাহিনীবোৰ যদি বিভিন্ন